1937 চনত 11 বছৰ বয়সতে ডক্টৰ ভূপেন হাজৰিকাই প্ৰথমটো গীত ৰচনা কৰিছিল আৰু গীতটো এনেধৰণৰ আছিল কুসুম্বৰ পুত্ৰ শ্ৰী শংকৰ গুৰুৱে ধৰিছিল নামৰে তান নামৰে সুৰতে আনন্দত নাচিছিল পবিত্ৰ বৰুৱাৰ ধাম মই য'তে নাথাকো মোৰ মনটো থাকে অসমত এই কথাষাৰ কোনে কৈছিল জানেনে এয়া ভূপেন হাজৰিকাদেৱে কৈছিল আজি চেঙেলিমৰা শাখা সাহিত্য সভাৰ উদ্যোগত আৰু ভূপেন্দ্ৰ সাংস্কৃতিক গোষ্ঠীৰ সহযোগত সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ দ্বাদশ স্মৃতি দিৱস উদযাপন ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্ম হৈছিল 8 ছেপ্টেম্বৰ 1926 চনত শদিয়াত আৰু মৃত্যু হৈছিল আজিৰ দিনতে 5 নৱেম্বৰ 2011 চনত সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱে ধুবুৰী গুৱাহাটী আৰু তেজপুৰত স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 1940 চনত প্ৰৱেশিকা পৰীক্ষা শেষ কৰিছিল 1942 চনত কটন মহাবিদ্যালয়ৰ পৰা ইণ্টাৰমিডিয়েট শেষ কৰিছিল 1944 চনত কাশী হিন্দু বিশ্ববিদ্যালয়ৰ পৰা স্নাতক আৰু 1946 চনত ৰাজনীতি বিজ্ঞানত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথমখন অসমীয়া ছবি এৰাবাটৰ সুৰ মুক্তি পাই 1956 চনত তেওঁ ছবিখন পৰিচালনা কৰাৰ লগতে কাহিনী সংগীত আৰু গীতো ৰচনা কৰিছিল 1993 চনত ডক্টৰ ভূপেন হাজৰিকাক 1992 চনৰ বাবে ভাৰতৰ চলচ্চিত্ৰ জগতৰ সৰ্বোচ্চ সন্মান দাদা চাহেব ফাল্কে বঁটা সেই সময়ৰ ভাৰতৰ ৰাষ্ট্ৰপতি ডক্টৰ শংকৰ দয়াল শৰ্মাই প্ৰদান কৰিছিল 2001 চনত পদ্মভূষণ বঁটা লাভ কৰিছিল তেওঁ 2008 চনত অসম সাহিত্য সভাৰ পৰা সাহিত্য চৰ্চা সন্মান লাভ কৰে 1909 চনত অসম চৰকাৰৰ পৰা অসম ৰত্ন বঁটাও লাভ কৰিছিল আৰু 5 নৱেম্বৰ 2011 চনত সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱে শেষ নিশ্বাস ত্যাগ কৰে আকৌ যদি যাব লাগে শৰাই ঘাত Bye.